পুনৰ মহিলাসহ 17 অবৈধ বাংলাদেশী গ্ৰেপ্তাৰ। মেঘালয়ৰ সিঙিমাৰীত গ্ৰেপ্তাৰ হৈছে বাংলাদেশী কেইজন। ভাৰত বাংলাদেশ সীমান্তৱৰ্তী ডালু এলেকাৰে ভাৰতত প্ৰৱেশ কৰিছিল বাংলাদেশীৰ দলটো। জব্দ কৰা হৈছে 16খনকৈ ভুৱা আধাৰ কাৰ্ড। চুবুৰীয়া ৰাজ্য মেঘালয়ৰ পশ্চিম গাৰোপাহাৰ জিলাৰ হেলিডেগঞ্জ আৰক্ষীয়ে আজি পুৱাৰ ভাগত বাছ এখনৰ পৰা একেলগে 17 অবৈধ বাংলাদেশী নাগৰিকক আটক কৰি জেৰাৰ পিছত গ্ৰেপ্তাৰ কৰিছে। ধৃত অবৈধ বাংলাদেশী নাগৰিককেইটাক বাংলাদেশৰ ৰাজশাহী জিলাৰ বাসিন্দা বুলি চিনাক্ত কৰা হৈছে। দালালৰ সহযোগত বাংলাদেশতে ভুৱা আধাৰ কাৰ্ড প্ৰস্তুত কৰি যোৱা নিশা প্ৰায় 12 বজাত ডালু সীমান্তইদি মেঘালয়ত প্ৰৱেশ কৰাৰ পাছত এখন পিক আপ ভেনেৰে মাংগাছাৰ হৈ হেলিডেগঞ্জলৈ আহিছিল অবৈধ বাংলাদেশীৰ দলটো। মেঘালয় আৰক্ষীয়ে জানিব দিয়া তথ্যমতে বাংলাদেশীৰ দলটো কৰ্মৰ সন্ধানত এইদৰে নিজৰ দেশ এৰি দালালৰ সহযোগত গোপনে ভাৰতত প্ৰৱেশ কৰিছে। গুৱাহাটীলৈ যোৱা বাছ এখনৰ পৰা মেঘালয় আৰক্ষীয়ে পুৱা বাংলাদেশীৰ দলটোক কৰায়ত্ত কৰি জেৰাৰ অন্তত গ্ৰেপ্তাৰ কৰিছে। ধৃত বাংলাদেশীকেইটাক ইতিমধ্যে টুৰা জিলা আদালতত হাজিৰ কৰা হৈছে। ধৃত বাংলাদেশীকেইটাক শ্বৰীফ ৰায়, শ্যান ৰায়, নাহিদ শ্বেখ, মিজানুৰ শ্বেখ, হাবিব শ্বেখ, আলমগীৰ শ্বেখ, ছাবিৰ শ্বেখ, শ্বহীদুল ইছলাম, চিপন শ্বেখ, মাৰুফ শ্বেখ, আমিন শ্বেখ, ৰজব আলী, কবিৰ শ্বেখ, ৰহিমুল ইছলাম, কবিৰ শ্বেখ বুলি চিনাক্ত কৰাৰ লগতে আন দুগৰাকী মহিলা। লক্ষণীয় যে যোৱা শুক্ৰবাৰেও মেঘালয়ৰ আমপাতি এলেকাৰ পৰা জিগজাগ আৰক্ষীয়ে 12 অবৈধ বাংলাদেশী নাগৰিকক গ্ৰেপ্তাৰ কৰি জেললৈ প্ৰেৰণ কৰিছে। আনহাতে পাৰ্শ্বৱৰ্তী মানকাছৰত বিগত এটা মাহৰ ভিতৰত প্ৰায় 20গৰাকী অবৈধ বাংলাদেশী নাগৰিকক আটক কৰি BSFৰ সহযোগত বাংলাদেশলৈ উভতাই পঠোৱা হৈছে। বাংলাদেশী নাগৰিকৰ অনুপ্ৰৱেশৰ ঘটনাই মানকাছাৰ মেঘালয়ত সন্ত্ৰাসৰ সৃষ্টি হৈছে। দালাল চক্ৰৰ সহযোগত এইদৰে বাংলাদেশী নাগৰিকৰ অনুপ্ৰৱেশ হোৱা বুলি ধৃত বাংলাদেশীসকলে নিজে স্বীকাৰোক্তি দিয়াৰ পিছতো আৰক্ষীয়ে দালাল গ্ৰেপ্তাৰ কৰাত এক প্ৰকাৰে ব্যৰ্থ হোৱা পৰিলক্ষিত হৈছে। জানিব পৰা মতে 20-50 হাজাৰ টকাৰ বিনিময়ত দালালে বাংলাদেশী নাগৰিকক ভাৰতৰ বিভিন্ন কোম্পানীত 40-50 হাজাৰ টকা দৰমহাৰ চাকৰি দিয়াৰ প্ৰলোভন দি ভাৰতলৈ লৈ আনে। আৰক্ষীয়ে এই দালাল চক্ৰটোক উৎখাত কৰিবলৈ সক্ষম হ'বনে নাই সেয়া পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব। আপুনি চাই আছে M News, আপোনাৰ আপোন চেনেল।